অসমত কিজানি চবতকৈ ঠাণ্ডা জেগা এইটোৱে নেকি গুৱাহাটী এয়াৰপৰ্টটো লগ পালে ভূগন দাস এই কথাবিলাক অলপ বেলেগ না মানে জিৰাজ কওঁ টিউচন নাহা নেকি আজি এ নাই ৰ মানে ভাবছোঁ অলপমান পঢ়া পাতি টিউচন মানে চিন্তা চবখিনি অলপ ছাইডত থৈ মানে যান্ত্ৰিকতা পৃথিৱীখন অলপ ছাইডত থৈ অলপমান ফুৰি আহোঁ অলপমান মাইণ্ডটো ফ্ৰেছ কৰি আহোঁ এই বঢ়িয়া ক'ত যাবি ক'ত যাবি মানে আজিৰ পৰা 8 বছৰমান আগতে না শ্বাহৰুখ খানৰ এখন ফিল্ম ওলছিল চেন্নাই এক্সপ্ৰেছ Don't underestimate the power of a Halwai. I will show you. আৰু সেই তিতে পৰা না মোৰ চেন্নাইত যোৱাৰ বিৰাট ইচ্ছা আছিল আৰু আজি ফাইনেলি মই আৰু আপোনালোকে আমি একেলগে যাম চেন্নাই ओके तो মই গাইজ নমস্কাৰ দেৱপ্ৰতিম ধমাক্কা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ তো গাইজ এই ভিডিঅ'টো আৰম্ভ হৈছে অসমত শেষ হ'ব অসমৰ বাহিৰত তো ক'ত যাম কি যাম মানে গোটেইখিনি গম পাইছে অলৰেডি ভিডিঅ'টো আৰম্ভণি কিনিছে আৰু থাম্বনেইলখন চাই তো হৈ মানে যাম চেন্নাই আৰু এইফালে জনাই মানে দিনে ৰাতি গধূলাই পুৱা মাত্ৰা থাকে সেইকাৰণে অলপ ভালো লাগি থাকে মানে মই একো দেখোঁ না ঘৰত তো মোৰ কেমেৰামেন মোৰ ডাইৰেক্টৰ মানে চব ইয়ে মানে আজি অলপ ভিডিঅ'টো আৰম্ভণি কিনে অলপমান বেলেগ কৰিব চেষ্টা কৰিছোঁ তো কেঁচা লগা হয় কমেণ্ট কৰি কিবা আজিৰ পৰা একমাহমান আগতে মই চেন্নাই টিকেট কাটিছিলোঁ মানে অহাকালি আছে ফ্লাইট তো ৰাতিপুৱা 12টা বজাত আছিল নেকি মই একদম মানে কাৰেক্ট মনত নাই কিন্তু যিয়ে নগৰ তো যাম জীৱনত প্ৰথম ফ্লাইটত উঠিম মানে ফ্লাইটত উঠি পোৱা নাই আৰু চেন্নাইত যোৱাৰ আগতে অলপমান চেক্সি হ'ব আহিছোঁ মানে অলপমান চুলি দাড়ি কাটি লওঁ মানে দাড়ি নাই দাড়ি গাজাই নাই চুলি অলপ কাটি লওঁ তো ভাই কেনে খবৰ একদম চুলি সুন্দৰ সুন্দৰ কৰি দিয়া তো বাজিল ৰাতিপুৱা 5:52 এইফালে বেগছে একদম ৰেডি একদম মায়ো ৰেডি আৰু মই এইফালে চেণ্ডেল পিন্ধি লৈছোঁ মানে জোতা মিলি বহুত জ্বৰ তো চেণ্ডেলটো মিলি টেনশ্যন নাই আৰু ইফালে একদম মানে য'তে ত'তে খুলি যাব সোমাই যাব পাৰিম আৰু এনেকৈ উঠি ল'লোঁ বাছত আৰু এনেকৈ আহি পাই গ'লোঁ মানে সেই কি বুলি কয় এইখিনি জালুকবাৰী পালোঁ এতিয়া ইয়াৰে পৰা এয়াৰপৰ্টক লৈ যাওঁ আৰু তাৰপিছত তো আহি পাই গ'লে ফাইনেলি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ তো গাইজ এয়াৰপৰ্টত ভগৱান মানুহ চাওকচোন মা কেনে লাগছে ভাল ইমান মানুহ দেখছিল নেকি তো মই লাইফত ফাৰ্ষ্ট চাইছোঁ মানে বাহিৰত যিমান বাৰ গৈছোঁ না সেই ট্ৰেইনতে গৈছোঁ আৰু 8:50 হ'ল ফ্লাইট আছে কেইটাত 12:15 ফ্লাইট আছে তো দেই আৰু এতিয়া অলপ কিবা খাই আহোঁ কাৰণ এতিয়া বহুত দাম বস্তুৰ ভিতৰত সোমোৱাৰ আগতে বাহিৰত যে কিবা অলপ মানে ভৰি আহোঁ নহ'লে সেয়াৰ সৰুৰ পৰা পঢ়ি আছিলোঁ লোকপ্ৰিয় গোপীনাথ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ মানে অসমৰ বিমান বন্দৰটোৰ নাম কি তো আজি ফাইনেলি আৰু এই ফেনখন চাওকচোন মানে এনেহেন এখন বৈদ্যমান ঘৰত লগাই মানে কেনেহেন হ'ব মানে মই ভাবছোঁ আমাৰ ঘৰত এখন আঠপাৰে নাই মানে ইমান ডাঙৰ আৰু এয়াৰপৰ্টত আমাৰ বেগটো হয়নি সোমাই দিলাক চেকিঙত ওলাই আহিলি হয় ৰ হয়নি ওলাই আহিব এতিয়া আৰু গুৱাহাটী এয়াৰপৰ্ট সঁচাকৈ বহুত ধুনীয়াকৈ মাৰিছে মানে কিবা এটা বেলেগ আৰু অসমৰ চবখিনি বস্তু ইয়াত আছে আৰু এইটো চাওক মানে ইয়াতে সাজি থৈ দিছে আমাৰ ইফালে দুকলি বুলি কয় আপোনালোকৰ ইফালে কি বুলি কয় মোক কমেণ্ট কৰি ক'বচোন আৰু জাপি মানে কিবা এটা ভাল লাগে তো গাইজ এয়াৰপৰ্টৰ ভিতৰত বহি আছোঁ তো আজি প্ৰথমবাৰ দেৱপ্ৰতিম লক্ষ্মী মেলি মানে আপোনালোকে নহয় দিয়ক মানে গৰীবটো হম হে আফচবটো আমিৰ হে মানে আজি প্ৰথমবাৰ আহিছোঁ তো কিবা এটা মানে পৰিৱৰ্তন ভাল লাগে আৰু এইখানে ৰুবেন চক কয় পৰা আহিল মানে তো এইখানৰ দিন এনেকৈ বা আমাক মানে এইখানে ইণ্ডিগো নহয় go.air.in তো গাইজ এয়াৰপৰ্টত এনে ঘূৰি আছিলোঁ লগ পালে ভূগন দাস নতুনকৈ চিনাকি প্ৰয়োজন নাই চবে চিনি পায়ে অলৰেডি তো ভূগন দা ক'ত যায় মই এতিয়া গৈছিলোঁ আগৰতলা যাম ঢাকা ছেকেণ্ড মোৰ ইণ্টাৰনেশ্যনেল ট্ৰিপ আফটাৰ পাকিস্তানত গৈছিলোঁ হায়দৰাবাদ যোৱাৰ ইচ্ছা আছে তো যদি চেন্নাইৰ হায়দৰাবাদ যাম যাই কিনে বাহুলি যাব খুব ধুনীয়া তোমাৰ একেবাৰে যিখিনি পইচা লয় ন টিকেটৰ একেবাৰে ৱৰ্থ হয় তোমাৰ গোটেই দিনটো ঘূৰিলে তোমাৰ চাব লগা ইমান আছে ন ৰামু চিকিম বহুত জেগা আছে যিটো টিভিত দেখি থকা যায় তো ৰিয়েলকৈ দেখা যায় একজেক্টলি থাকে না চ' এতিয়া আমি গৈ আছোঁ ঢাকা গৈ আছোঁ গ'লে যাব ঢাকা মই যাম চেন্নাই একদম মানে লগ পাই ভাল লাগিল মোৰো ভাল লাগিলে বিৰাট বেছি ভাল লাগিলে তো গাইজ এয়াৰপৰ্টত ঘূৰি আছিলোঁ ভাইক লগ পালোঁ তুমি নামটো কৈ দিয়া হিমাংশু কাকতি আৰু মই এটা কথা কওঁ মানে অসমত কিজানি চবতকৈ ঠাণ্ডা জেগা এইটোৱে নেকি গুৱাহাটী এয়াৰপৰ্টটো তাকেতো মানে জেকেট বেলেগ অৱস্থা আহিছে তো এচি আহিছে কয় এচি কেইটা কয় বা দেখাও নাপায় দামী এচি মানে ৰিচ এচি ধনী মানুহৰ এচি এইফালে একদম এখন দুখন মানে মোবাইলত সৰু দেখি আছোঁ টিকট কিন্তু বৈধ ডাঙৰ মানে এইখন তো অলপ পাছত উঠিম আৰু আমাৰ একেলগে ফ্লাইট আছে চেন্নাই মই চেন্নাই যাইছোঁ তাতে চেন্নাই যাই লগ পাম একেলগে থাকিম এতিয়া মস্তা আছে একদম ধামাকা হ'ব এইখন আমাৰ ফ্লাইট মানে চেন্নাই ইণ্ডিগো আৰু 6E0119 12:15 তালা মাৰি দিছে সেয়াৰ ফুলবাৰী
এই আগতে খুলিছিলোঁ মানে এই গুচি দিলাক ইয়াৰ পৰা লোৱাৰ আৰু এইটো হ'ল ধনী মানুহৰ জেগা মানে ষ্টাৰবাক্স কফি মানে ধনী মানুহৰ জেগা বোলো ধনী মানুহে খাই দিছোঁ আমি এইবিলাক ক'ত খাম আৰু আমি ইয়াতে খাইছিলোঁ ইয়াতে মই গ'লোঁ এইটো দেখিছে হাতত লৈ খাই আছে দেই আৰু তো গাইজ এইখন বাছত আমাক লৈ আহিলে একেলগে মানে এইখন কি বোলে এৰোপ্লেন মানে সৰুতে ওপৰেদি জালি চাওঁচটো ওলাই যায় কিনে এৰোপ্লেন গেলি তো আজ খাম যায়গে লাইফত প্ৰথমবাৰ আৰু এনেকৈ বহি ল'লোঁ এৰোপ্লেনৰ ভিতৰত একদম মানে সিহঁত খিৰিকী এখন বহি লৈছে আপোনালোক বাহিৰত দেখে যাম একদম তো আৰু সেইখন সিফালে আছে এৰোপ্লেন আৰু এইখন এখন ট্ৰে দিয়ে ইয়াতে মানে কিবা খালী খাব আৰু ইয়াতে আৰু ইফালে এইটো পেকেটত বা কি আছে ইয়াতে সংগ্ৰহ কৰি আৰু এই তিনিটা আমাৰ ইয়াৰ হোষ্টেজ মানে সৰুৰ পৰা চিনেমা যে মই দেখিছোঁ আৰু শুনি আছিলোঁ দিয়কচোন মানে ইয়াৰ হোষ্টেজগিলা বোলে বিৰাট ঠৌগা হয় বোলে আৰু ফাইনেলি এৰোপ্লেন খান চলি গ'ল তো এতিয়া উৰিব আৰু দেই আৰু আৰু আমাৰ তলত দেখি চাওক মানে চব সাগৰ এনেকৈ সাগৰৰ ওপৰেদি আহি পাই গ'লোঁ চেন্নাই তো দিছ ইজ চেন্নাই টাউন তো গাইজ ফ্লাইটৰ পৰা নামি ফাইনেলি আহি পাই গ'লোঁ চেন্নাই তো এতিয়া ভাষাগিলা কথাগিলা অলপ বেলেগ না মানে বুজি পোৱা নাযায় মানে সহজতে আৰু এই ট্ৰেইনত বহুতে কেনেহেন লাগছে মানে ক'ব নোৱাৰোঁ কাণখেন মানে ভাই মানে কেনে মাতো বহুত ভয় লাগছে বহুত বেছি ভয় লাগছে প্ৰথমবাৰ না মোৰ প্ৰথমবাৰ হ'লেও কেনেকৈ উঠি পিনে ৰাস্তাত অলপ অভ্যাস আছে উঠিলোঁ টেম্পোৰিতে যাইছোঁ হোটেল ৰুমত এটা বস্তু দেখাবলৈ মানে এতিয়া আমি চেন্নাইত না গাড়ীগিলা চলে সিহঁত আপোনাৰ কি एलपीजी से चलता है मतलब एलपीजी चले मैंने टेम्पो टैक्सी चले टैक्सी भी चलता है टैक्सी भी एलपीजी से चलता है और ये जो रोड में जा रही है गाड़ी भी चलता है ऑटो एलपीजी में भी टैक्सी भी हो गया बहुत गाड़ी में बदल गया तो मैंने बहुत प्रदूषण बहुत মানে কমি যায় চেন্নাই আহি কিনে এখন অসমীয়া চেন্নাই ৰেষ্টুৰেণ্টত আছোঁ মানে অসমৰ গামচা চামচা মানে দিছে আমাৰ একদম তো ভাল লাগে কিবা এটা বাহিৰত মানে অসমৰ বস্তু দেখি তো গাইজ ফাইনেলি আহি পালোঁ হোটেলত ভগৱান এচিটো অলপ বতাহ অলপ কিয় না মানে ইমান অসহ্য লাগিছে গৰম আৰু আজি ফ্লাইটত আহাৰ পৰা মই কাণে এতিয়া একো শুনাই নাই কি হৈছে কাণে শুনো গমে মানে তোৰে এনেছি না মাৰো এনেছি মোৰো এনেছি কি হৈছে গম মানে কিবা ওপৰত কি নাজো দে আৰু সেই আৰু তো গাইজ আহি পালোঁ চেন্নাই তো এইখানে আমাৰ হোটেল মানে তলত ৰুমটো আছে তো ৰুমটো পৰা এইটো ভিতৰত নেদেখোঁ আৰু তো অলপমান দেখ লাগে বাৰু একো নহয় তো নেক্সট ভিতৰত ৰুমত দেখাম মেৰিনা বিচ মানে সাগৰ তো সাগৰ দেখাব লৈ যাম আৰু এপ'ল' হস্পিটেল যি চেন্নাইক মানে মানুহে চেন্নাই বুলি ক'লে যি বুজে এপ'ল' হস্পিটেল তাকো লৈ যাম ইমান বাৰ আপোনালোকে দেখাব চেষ্টা কৰিম তো একদম যদি ছাবস্ক্ৰাইব কৰা নাই তালৈ কৈ দিয়ক ছাবস্ক্ৰাইব অহা ভিডিঅ' এটা একদম ধামাক হ'ব চেন্নাই পৰা তো মানে চেন্নাই মে হাম ভি ফালেংগে তো সেয়া ছাবস্ক্ৰাইব কৰি দিয়ক আৰু মোক যদি মোৰ লগত কথা আছে ইনষ্টাগ্ৰামত মেছেজ কৰক মই আইডিটো আহি আছে ইনষ্টাগ্ৰামত আৰু ছ'চিয়েল লিংক দিয়া আছে আৰু দেৱপ্ৰতিম ভূঞা বুলি আছে ফ'ল' কৰি দিয়ক এই বম বিল্ডিং সেয়া